প্রাইম টাইম শো এটা রাজ্যত মিয়া মিউজিয়ামক লৈ খরব চর্চা হৈ আছে কথার কটাকটি হৈ আছে বুকা সুতিওয়ার রাস্তাটি হৈ আছে দ্য প্রাইম টাইম শোত আরম্ভণিতে আজি আমি এই বিষয়টোৰ ওপৰতে চর্চা কৰিম বিশেষভাৱে ইয়াৰ আঁৰৰ কথাবোৰ আপোনালোকক জনাম বিশ্লেষণাত্মক দৃষ্টিভংগীৰে কেইবাটাও বিষয় আপোনালোকৰ বাবে লৈ আহিম আমি প্ৰথমে ক'ব বিচাৰিছোঁ যে মিয়া মিউজিয়ামৰ প্ৰস্তাৱ দিয়া স্থায়ী কমিটিৰ ভূমিকাক লৈ এতিয়া ৰাজ্যৰ সৰ্বত্ৰ প্ৰশ্ন উত্থাপিত হৈছে স্থায়ী কমিটিত নাম থকাৰ পিছতো সভাত নথকাৰ দাবী একাধিক বিজেপি বিধায়কৰ আনহাতে মিয়া মিউজিয়ামৰ প্ৰস্তাৱ গ্ৰহণ কৰা বিধানসভাৰ স্থায়ী কমিটিৰ বৈঠকত 16 নহয় মাত্ৰ 5 সদস্য উপস্থিত থকাৰ দাবী জনাইছে ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসে ৰঞ্জিত দাসৰ স্পষ্ট কথা এয়া মাত্ৰ একাংশ ৰাজনীতিৰ আশ্ৰয় লৈ কৰা কাম আৰু তেওঁলোকৰ ৰাজনীতি কেতিয়াও সফল নহয় তেওঁলোকে যি কুটিল ৰাজনীতি চলাইছে সেই কুটিল ৰাজনীতি কেতিয়াও সফল হ'বলৈ দিয়া নহ'ব লগতে সংগ্ৰহালয়ৰ প্ৰসংগটো ক'ৰ পৰা আহিল মিয়াসকলৰ সংগ্ৰহালয়ৰ প্ৰসংগটো বা মিয়াসকলৰ সংগ্ৰহালয়ত প্ৰকৃততে কি থাকিব এই প্ৰশ্নসমূহ উত্থাপন কৰিছে চৰ্চাপৰীৰ লোকসকলৰ কথাও তেওঁ উল্লেখ কৰিছে ৰঞ্জিত দাসে কি কি ক'লে লগতে আন আন লোকসকলৰ কি প্ৰতিক্ৰিয়া ক্ৰিয়া প্ৰতিক্ৰিয়া সেইখিনি আমি আপোনালোকৰ বাবে আগবঢ়াব বিচাৰিছোঁ পদ্ম হাজৰিকাও এই ক্ষেত্ৰত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যে সেই কমিটিখনত যদি এই কথা কেতিয়াবা আলোচনা হৈছে তেনেকুৱা কোনো সভাত মই উপস্থিত নাই আৰু কিছুদিন ধৰি আমাৰ অসম বিধানসভাৰ যিকেইখন কমিটিত মই সদস্য আছোঁ মই উপস্থিত থাকিব পৰা নাই গতিকে মোৰ অজ্ঞাতে যদি হৈছে মই নাজানো মিয়া সংগ্ৰহালয় হওক অন্য কথা আওতাৰ বাহিৰত থকা কোনো কথা আচলতে তাত কেতিয়াও ভবাটো প্ৰস্তাৱ দিয়াটো উচিত হোৱা নাই মই যিটো জানিছোঁ মই সেই মিটিংখনত মই মচুৰি বুলি মই তাতে এটেণ্ড নাই মই যদিও নাই বা কোনোবা কমিটিত মেম্বাৰসকলে আমাৰ বিভিন্ন দলৰ মেম্বাৰ আছে তাত অকল বিজেপি দলৰে নহয় বিভিন্ন দলৰ মেম্বাৰসকলে এটা প্ৰপজেল পঠাইছে আৰু সেই প্ৰপজেলটোত হয়তো যদি পঠাইছে মই এইটো জ্ঞাত নহয় আৰু কোনো কাৰণত আমি তাত অকল গুৰুজনাৰ সৃষ্টিৰাজিবিলাক কলাক্ষেত্ৰত ৰখা হ'ব আৰু কোনো কাৰণতে মিয়াৰ মিউজিয়াম বনোৱা কোনো কাৰণতে নহ'ব এই যি 15 যি ডিপাৰ্টমেণ্ট ৰিলেটেড যি ষ্টেণ্ডিং কমিটি এই কমিটিৰ এখন বৈঠকত কলাক্ষেত্ৰ মিউজিয়াম সন্দৰ্ভত আলোচনা হৈ পেলাই এটা তেওঁলোকে ৰিকমেণ্ডেশ্যন দিছিল আৰু ৰিকমেণ্ডেশ্যন যিদিনাখন দিছিলে তাত 15 সদস্যৰ ভিতৰত 5 সদস্য উপস্থিত আছিলে উৎপল দত্ত ডাঙৰীয়া নাছিলে মানসিং ৰংপি ছিনিয়ৰ মেম্বাৰ হিচাপে তেখেতক চেয়াৰমেনৰ দায়িত্ব দিছিলে মানসিং ৰংপি আছিলে ৱাজিদ আলী চৌধুৰী আছিলে শ্বেৰমান আলী আহমেদ আছিলে গণেশ কুমাৰ লিম্বু আছিলে আৰু ৰূপক শৰ্মা আছিলে 5 তাত সদস্য উপস্থিত আছিলে মই আজি অসম বিধানসভাৰ অধ্যক্ষ ডাঙৰীয়াৰ লগতো কথা পাতিছিলোঁ আৰু তেওঁলোকে মোক জনোৱা সূত্ৰ মতে সেইদিনাখন 5 সদস্য তাত আছিলে যে এইটো একেবাৰে অবাস্তৱ এক অযুক্তিসংগত ইয়াক কোনো সেয়াকৈ গ্ৰহণযোগ্যতা নাই অসমৰ ৰাইজে নিবিচাৰে গতিকে এই যিটো প্ৰস্তাৱ এইটো মই ভাবোঁ যে পঞ্চায়তে চৰকাৰে এইটো নাকচ কৰিব আনফালে মন্ত্ৰীৰ মুখৰ কথাত বাতিল নহয় হেনো বিধানসভাত গৃহীত হোৱা মিয়া মিউজিয়ামৰ প্ৰস্তাৱ হিমন্ত বিশ্ব শৰ্মাক প্ৰত্যাহ্বান জনাই বিধায়ক শ্বেৰমান আলী আহমেদে ক'লে বিজেপিয়ে স্ববিৰোধী স্থিতি গ্ৰহণ কৰিছে হেনো বহু চৰ্চিত মিয়া মিউজিয়ামক লৈ বিজেপিৰ স্ববিৰোধী এয়া স্থিতি শাসকীয় বিজেপিয়ে সদনত মিয়া মিউজিয়ামৰ প্ৰস্তাৱক সমৰ্থন দি এতিয়া পাভলুটি মাৰিছে বুলি শ্বেৰমান আলী আহমেদে অভিযোগ কৰিছে বাঘপুৰ সমষ্টিৰ জনপ্ৰতিনিধি শ্বেৰমানৰ প্ৰশ্ন সদনৰ পূৰ্বে স্থায়ী কমিটিটো শাসকীয় 10 বিধায়কে বিৰোধিতা কৰা নাছিল শ্বেৰমান আলীৰ মিয়া মিউজিয়ামৰ প্ৰস্তাৱক প্ৰস্তাৱ দিছিলোঁ 16 এই সমিতিত আৰু সেই সমিতিত পাছ কৰিছে বিজেপি চৰকাৰে বিজেপি দলৰ আৰু তেওঁলোকৰ মিত্ৰজোঁটৰ চৰকাৰৰ 10 সদস্য আছিলে কংগ্ৰেছৰ 3 আছিলে UDFৰ মাত্ৰ 2 আছিলে যদি তেওঁলোকে এইটো বিৰোধ কৰিব লগা আছিলে সেই সময়তে বিৰোধ কৰিব লাগিছিলে তেওঁলোকে বিৰোধ কৰিলে এই প্ৰস্তাৱ কেতিয়াও পাছ নহয় প্ৰথম কথা এই প্ৰতিবেদন যেতিয়া বিধানসভাত উত্থাপন কৰা হ'ল কোনো এজন সদস্যই বিৰোধ নকৰিলে অৰ্থাৎ মই ক'ম প্ৰস্তাৱটোহে মোৰ কিন্তু পাছ কৰিছে বিজেপি দলে বা তেওঁলোকৰ সন্মিলিত যিখিনি মৰ্চা আছে তেওঁলোকৰ সন্মিলিত দলবোৰে আনফালে অন্যান্য জাতি জনগোষ্ঠীৰ সংগ্ৰহালয়ৰ কথা উত্থাপন হৈছিল সেই কথাও কৈছে তেতিয়াহে চৰ্চাপুৰীৰ 70 সংখ্যালঘু লোকৰ বাবে মিউজিয়ামটোৰ প্ৰস্তাৱ দিয়াৰ কথা News18ক জনালে বিধায়ক শ্বেৰমান আলী আহমেদে
70 লাখ চৰ চাপৰিত বাস কৰা মানুহ যিসকলে অসমৰ কৃষি অৰ্থনীতিলৈ প্ৰভূত অৰিহণা যোগাইছে, যিসকলে অতীজৰে পৰা অসমীয়া বুলি নিজকে পৰিচয় দি আহিছে, সেইকাৰণে মই ভাবোঁ যেনেকৈ মিচিং, বড়ো, কাৰ্বি, ৰাভা আদি বিভিন্ন জনগোষ্ঠীৰ সংস্কৃতি কলাক্ষেত্ৰত প্ৰতিফলিত হৈছে, তেনেকৈ মিয়া জনগোষ্ঠী, এই 70 লাখ মিয়া জনগোষ্ঠীৰো কলাকৃষ্টি সংস্কৃতিখিনি কলাক্ষেত্ৰত প্ৰতিফলিত হ'ব লাগে আৰু ইয়াত আইনী কোনো বাধাও নাই। শ্বেৰমান আলী আহমেদৰ এইবোৰ কথাক লৈ এতিয়া ব্যাপক প্ৰতিক্ৰিয়া হৈছে। ক'ৰ পৰা শ্বেৰমান আলী আহমেদে এনেধৰণৰ সাহস পালে তাক লৈ বহুতে প্ৰশ্ন উত্থাপন কৰিছে। মুঠতে খৰ্গহস্ত হৈ পৰিছে বহু লোক এই বিধায়কজনৰ বিৰুদ্ধে। মাৰ্চত গৃহীত হোৱা বিষয়টোক লৈ 7 মাহ পিছত কিয় কুটিল ৰাজনীতি কৰিলে বুলি আকৌ ওলোটাইহে প্ৰশ্ন কৰিছে শ্বেৰমান আলী আহমেদে। বাঘপুৰ সমষ্টিৰ দুবাৰৰ বিধায়ক শ্বেৰমান আলীৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক আনকি এইবাৰ অপেন চেলেঞ্জ, মুকলি প্ৰত্যাহ্বান যে সদনত গৃহীত হোৱা প্ৰস্তাৱ মন্ত্ৰীয়ে মুখৰ কথাত খাৰিজ কৰিব নোৱাৰিব। 2021 চনৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে হিন্দু মুছলমানৰ নামত এতিয়া মেৰুকৰণৰ ৰাজনীতি অধিক তীব্ৰতৰ হোৱাৰ সম্ভাৱনাও আছে। তেওঁ সিদিনাখন হিমন্ত বিশ্ব শৰ্মাই কৈছে যে এই মানুহখিনি বাংলাদেশৰ পৰা অহা, তেওঁলোক যদি বাংলাদেশৰ পৰা অহা, কেন্দ্ৰত তোমালোকৰ চৰকাৰ আছে, অসমত আছে, খেদি নিদিলা খেলি 2-3 হাজাৰ মানুহ ডিটেনশ্যন কেম্পত কিয় ৰাখিব লাগে, বা বাংলাদেশী প্ৰত্যাৰ্পণ চুক্তি কৰি বাংলাদেশক গোটাই দিয়া। যদি তেওঁলোক বাংলাদেশী নহয়, যদি তেওঁলোক ভাৰতীয় হয়, যদি সেই জনগোষ্ঠীৰ মই শ্বেৰমান আলী আহমেদ অসম বিধানসভাত প্ৰতিনিধিত্ব কৰিব পাৰোঁ, মোৰ দৰে আৰু বহুতো বিধায়ক তাত থাকিব পাৰে, যদি মোৰ দৰে বহুতো বিধায়ক সেই মিয়া জনগোষ্ঠীৰ সংসদত থাকিব পাৰে, অসম তথা ভাৰতবৰ্ষৰ উন্নয়নৰ কথা ক'ব পাৰে, যদি 70 লাখ মানুহে সংবিধান প্ৰদত্ত নাগৰিকৰ সকলো সা সুবিধা পাব পাৰে, যদি এই 70 লাখ মানুহে অতীজৰে পৰা নিজকে অসমীয়া বুলি পৰিচয় দি আহিছে, তেতিয়াহ'লে শংকৰদেৱ কলাক্ষেত্ৰত তেওঁলোকৰ স্থান কিয় নিৰূপণ? ইফালে মিয়া মিউজিয়ামৰ প্ৰসংগ এতিয়া ৰাজ্যৰ ৰাজনীতিত তুমুল বিতৰ্কৰ সূচনা কৰাৰ সময়তেই অসম বিধানসভাৰ শিক্ষা বিভাগৰ স্থায়ী কমিটিয়ে যুগুত কৰা পৰামৰ্শৱলীৰ এক প্ৰতিবেদন দাখিল কৰা হৈছিল অসম বিধানসভাৰ মজিয়াত। ইয়াৰ পিছত এতিয়া সূচনা হৈছে বিতৰ্কৰ, পিছে চৰকাৰে গ্ৰহণ কৰিবনে স্থায়ী কমিটিৰ প্ৰতিবেদনক, শংকৰদেৱ কলাক্ষেত্ৰত মিয়া মিউজিয়াম, এইটো এটা অত্যন্ত স্পৰ্শকাতৰ বিষয়। উত্তাল হৈ পৰিছে ৰাজ্যৰ ৰাজনীতি। আচলতে এই বিষয়ত অসম বিধানসভাৰ শিক্ষা বিভাগৰ স্থায়ী কমিটিয়ে এক সিদ্ধান্ত দিছিল। শাসক বিৰোধী 15 জনীয়া বিধায়কক লৈ গঠিত এই স্থায়ী কমিটিয়ে বহুকেইটা সিদ্ধান্তৰ ভিতৰত এটা সিদ্ধান্ত আছিল যে শংকৰদেৱ কলাক্ষেত্ৰত চৰচাপৰিৰ জনজীৱনক প্ৰতিফলিত কৰা এক মিউজিয়াম স্থাপন, এই সন্দৰ্ভত কমিটিয়ে লোৱা সিদ্ধান্ত অসম বিধানসভাত দাখিল কৰা হৈছিল। বিধানসভাত দাখিল কৰা প্ৰতিবেদনক চৰকাৰলৈ কাৰ্যকৰী কৰাৰ বাবে পৰামৰ্শ হিচাপে প্ৰেৰণ কৰে বিধানসভাৰ সচিবালয়ে। শিক্ষা বিভাগৰ স্থায়ী কমিটিৰ দৰে অসম বিধানসভাৰ 24খন কমিটিয়ে লোৱা সিদ্ধান্তসমূহকো একেটা নিয়ম অনুসৰিয়েই বিধানসভাত দাখিল কৰা হয়। সদনত দাখিলৰ পিছত ৰাজ্য চৰকাৰলৈ কাৰ্যকৰী কৰাৰ বাবে পৰামৰ্শ হিচাপে প্ৰেৰণ কৰা হয়। এই নিয়মাৱলীৰ কথা মঙলবাৰে সদৰি কৰে বিধানসভাৰ প্ৰধান সচিব মৃগেন্দ্ৰ কুমাৰ ডেকাই। পিছে বিধানসভাৰ কমিটিসমূহে লোৱা সিদ্ধান্তক কাৰ্যকৰী কৰিবলৈ বাধ্যনে ৰাজ্য চৰকাৰ? ৰাজ্য চৰকাৰে স্থাপন কৰিবনে মিয়া মিউজিয়াম? বিধানসভাৰ প্ৰধান সচিবে সদৰি কৰা মতে চৰকাৰলৈ পৰামৰ্শ হিচাপে প্ৰেৰণ কৰা কমিটিৰ সিদ্ধান্তক কাৰ্যকৰী কৰিবলৈ বাধ্য নহয় চৰকাৰ, কিন্তু চৰচাপৰিৰ জনজীৱনক প্ৰতিফলিত কৰিব পৰা এটা মিউজিয়াম শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত স্থাপন কৰাৰ বাবে শিক্ষা বিভাগৰ স্থায়ী কমিটিয়ে লোৱা সিদ্ধান্তক লৈ এতিয়া মুঠতে তুমুল ৰাজনীতি চলিছে। আৰু সময়টো চাওক, বিধানসভা নিৰ্বাচনৰ আগে আগে এই ৰাজনীতি হৈছে, অৰ্থাৎ এটা কথা স্পষ্ট যে এয়া কেৱল ৰাজনীতি। ৰাজনীতিৰ বাবে এনেধৰণৰ কথাবোৰ টানি অনা হৈছে, অধিক স্পৰ্শকাতৰ কথাবোৰক গুৰুত্ব দিয়া হৈছে, বিতৰ্কৰ সূচনা কৰা হৈছে। বিধানসভা নিৰ্বাচনৰ পূৰ্বে এই বিষয়টোক লৈ কংগ্ৰেছী বিধায়ক শ্বেৰমান আলী আহমেদে আৰম্ভ কৰি দিছে এই ৰাজনীতি, আৰু ইয়াতেই হাত উজান দিছে শাসকীয় বিজেপিয়ে। কমিটিয়ে মানে ডিচিশ্যন লোৱাৰ পিছত আমি গভৰ্ণমেণ্টলৈকে এটা ৰিকমেণ্ডেশ্যন চাজেশ্যন মানে ৰিকমেণ্ডেশ্যন হিচাপত যায়, এইটো ৰিপৰ্টটোত এটা ৰিকমেণ্ডেশ্যন হিচাপত যোৱা হিচাপত এনেকৈ থাকে ৰেকৰ্ডটো, সেই হিচাপত বস্তুটো হাউচত প্লেচ হয়, হাউচত প্লেচ হোৱাৰ পিছত গভৰ্ণমেণ্টলৈকে ইমপ্লিমেণ্ট কৰিবৰ কাৰণে দি পঠোৱা হয়, এইটো বাধ্যতামূলক নহয়, তেখেতসকলে চাই মেলি যদি ভাবে ঠিকে আছে ইমপ্লিমেণ্ট কৰিব পাৰে কৰিব পাৰে। দ্য প্ৰাইম টাইমছত আন এক বিষয় লৈ আহিছোঁ আপোনালোকৰ বাবে। এক গুপুত ব্লু প্ৰিণ্ট লৈ 1 নৱেম্বৰত 4-দিনীয়া ভ্ৰমণসূচীৰে অসমত উপস্থিত হ'ব অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ দায়িত্ববাহী জিতেন্দ্ৰ সিং। দিল্লীৰ পৰা গুৱাহাটীত নহয়, জিতেন্দ্ৰ সিং এইবাৰ পোনে পোনে উপস্থিত হ'ব উজনি অসমত।
দুদিন উজনিত আৰু এদিন মধ্য অসমত থকাৰ পিছতে গুৱাহাটীত উপস্থিত হ'ব ৰাহুল গান্ধীৰ অত্যন্ত বিশ্বস্ত বন্ধু তথা APCCৰ দায়িত্ববাহী জিতেন্দ্ৰ সিং। অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ নতুন দায়িত্ববাহী এজন জিতেন্দ্ৰ সিং আহি আছে অসমলৈ। আমি আপোনালোকক জনাইছোঁ চাৰিদিনীয়া ভ্ৰমণসূচী আহি আছে। 1 নৱেম্বৰত অসমত উপস্থিত হ'ব। APCCৰ দায়িত্ববাহী হিচাপে নিযুক্তি পোৱাৰ পিছত এয়াই হ'ব ৰাহুল গান্ধীৰ বিশ্বস্ত বন্ধু হিচাপে খ্যাত জিতেন্দ্ৰ সিঙৰ প্ৰথমটো অসম ভ্ৰমণ। 2021ৰ অসম বিধানসভা নিৰ্বাচনৰ পূৰ্বে APCCৰ দায়িত্ব লোৱা জিতেন্দ্ৰ সিঙে ইতিমধ্যে কংগ্ৰেছক উজ্জীৱিত কৰিবলৈ প্ৰস্তুত কৰিছে বিশেষ ব্লুপ্ৰিণ্ট। APCCৰ সকলো নেতাৰে কৰিছে ভাগে ভাগে আলোচনা। কেৱল নেতাৰেই নহয় দলৰ তৃণমূল পুৰণা কৰ্মীৰ সৈতেও টেলিফোনিক বাৰ্তালাপত মিলিত হৈছে তেওঁ। এই দীঘলীয়া মত বিনিময়ৰ পিছত কেতবোৰ বিষয়ত খৰ্গহস্তও হৈ পৰিছে জিতেন্দ্ৰ সিং, কিয়নো তৃণমূল পৰ্যায়ৰ পৰা তেওঁ তথ্য পাইছে দলৰ সলনি ব্যক্তিগত স্বাৰ্থত ঘূৰিছে হেনো একাংশ কংগ্ৰেছৰ জ্যেষ্ঠ নেতা, বিসম্বাদত জড়িত হৈছে একাংশ জ্যেষ্ঠ নেতা। এই তথ্য পোৱাৰ পিছতেই জিতেন্দ্ৰ সিং সকলো বিসম্বাদী নেতাৰ মুখত চেলুটেট মাৰিবলৈ আৰম্ভ কৰিছে। এই সন্দৰ্ভত এক গোপন নিৰ্দেশনা ইতিমধ্যে জাৰি কৰিছে সিঙে। প্ৰদেশ কংগ্ৰেছৰ এক সূত্ৰই এই কথা সদৰি কৰি জনোৱা মতে 1 নৱেম্বৰৰ দুপৰীয়া 11:20 দিল্লীৰ পৰা পোনে পোনে উপস্থিত হ'ব তেওঁ ডিব্ৰুগড়ত। সেইদিনা ডিব্ৰুগড়ত উজনি অসমৰ দলীয় বিধায়ক, প্ৰাক্তন বিধায়ক, সাংসদ, প্ৰাক্তন সাংসদ তথা দলীয় নেতৃত্ব আৰু চাহ জনগোষ্ঠীয় কোষৰ নেতৃত্বৰে তেওঁ আলোচনাত মিলিত হ'ব। 1 নৱেম্বৰৰ নিশাটো ডিব্ৰুগড়তে কটাই পিছদিনা অৰ্থাৎ 2 নৱেম্বৰত উপস্থিত হ'ব যোৰহাটত। যোৰহাটত সিঙে উজনি অসমৰ ব্লক কংগ্ৰেছৰ সভাপতিসকলৰ সৈতে মিলিত হ'ব আলোচনা। লগতে উজনিৰ 9খন জিলাৰ কংগ্ৰেছ কমিটিৰ সভাপতিৰ সৈতে কৰিব আলোচনা। যোৰহাটত এই আলোচনা সমাপ্ত কৰি বিয়লি উপস্থিত হ'ব নগাঁৱত। নগাঁৱত সন্ধিয়া জ্যেষ্ঠ নাগৰিকৰে আলোচনাত মিলিত হৈ নিশাটো নগাঁও আৱৰ্ত ভৱনতে তেওঁ কটাব। পিছদিনা অৰ্থাৎ 3 নৱেম্বৰৰ আবেলি পৰ্যন্ত মধ্য অসম, উত্তৰ অসম আৰু পাহাৰী জিলাসমূহক সামৰি 8 জিলা কংগ্ৰেছৰ সৈতে আলোচনা কৰিব। লগতে আলোচনা কৰিব বিধায়ক, প্ৰাক্তন বিধায়ক, সাংসদ আৰু প্ৰাক্তন সাংসদসকলৰ সৈতেও। 3 নৱেম্বৰৰ আবেলি সেই আলোচনা সমাপ্ত কৰি গুৱাহাটী অভিমুখে ৰাওনা হ'ব প্ৰদেশ কংগ্ৰেছৰ নতুন দায়িত্ববাহী সিং। গুৱাহাটীত উপস্থিত হৈ 3 নৱেম্বৰৰ সন্ধিয়াত 6 বজাত APCCৰ কোৰ কমিটিৰ সৈতে বৈঠকত বহিব। 8 বজাত বৈঠকত বহিব মহিলা কংগ্ৰেছ, যুৱ কংগ্ৰেছ, NSEY, সেৱা দল আৰু ইয়ুথ ব্ৰিগেডৰ সৈতে। নিশাটো গুৱাহাটীত কটাই পিছদিনা জিতেন্দ্ৰ সিঙে 4 নৱেম্বৰত সম্বোধন কৰিব সাংবাদিকক। পুৱা 8 বজাতেই সাংবাদিকৰ সৈতে চাহমেল কৰি সম্বোধন কৰাৰ পিছতে তেওঁ দিল্লীলৈ আকৌ ৰাওনা হ'ব। কিন্তু জিতেন্দ্ৰ সিঙৰ APCCৰ দায়িত্ববাহী হিচাপে এই প্ৰথম অসম ভ্ৰমণসূচীটো অতি গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে এই মুহূৰ্তত। এই ভ্ৰমণসূচীতেই চূড়ান্ত হ'ব AIUDFৰে মিত্ৰতা আৰু মহাজোঁটবন্ধন, চূড়ান্ত হ'ব BPFক পুনৰ আদৰি লোৱাৰ সিদ্ধান্ত। মুঠতে গুৰুত্বপূৰ্ণ হৈ পৰিছে এই জিতেন্দ্ৰ সিঙৰ ভ্ৰমণসূচী। APCCৰ নতুন দায়িত্ববাহী তেওঁ, অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ, আৰু এইবাৰ উজনিৰ পৰা তেওঁ যাত্ৰা আৰম্ভ কৰিব গুৱাহাটীলৈ। আগতে APCCৰ দায়িত্ববাহীসকলে গুৱাহাটীৰ পৰা বিভিন্ন প্ৰান্তলৈ যাত্ৰা আৰম্ভ কৰে, কিন্তু এইবাৰ তেওঁ পোনে পোনে উজনিত ডিব্ৰুগড়ত আহি উপস্থিত হ'ব। আৰু ডিব্ৰুগড়ৰ কংগ্ৰেছৰ মাজত ইয়াক লৈ কেনেধৰণৰ ক্ৰিয়া প্ৰতিক্ৰিয়া, কি তেওঁলোকে সম্ভাৱনা ব্যক্ত কৰে, সেয়া জানিবলৈ পোনপটীয়া সম্প্ৰচাৰত আমি যোগাযোগ স্থাপন কৰিছোঁ আমাৰ সতীৰ্থ টমাছ বুঢ়াগোহাঁইৰ সৈতে। টমাছ, পোনপটীয়া সম্প্ৰচাৰত গৈছোঁ। হয় নিশ্চয় প্ৰাঞ্জল চাওক, এটা সময়ত এনেকুৱা আছিল ডিব্ৰুগড়খন কংগ্ৰেছৰ দুৰ্গ বুলি কোৱা হৈছিল, আৰু সময়ত পিছত সময় বকাৰ লগে লগে ডিব্ৰুগড়ৰ আটাইকেইটা ছিট কিন্তু কংগ্ৰেছৰ হাতৰ পৰা ইয়াত হেৰুৱাইছিল কংগ্ৰেছে। আৰু এতিয়া বৰ্তমান পুনৰ যেন ৰণডংকা বজাবলৈ গৈ আছে উজনি অসমত, বিশেষকৈ ডিব্ৰুগড়ত কংগ্ৰেছে। আৰু জিতেন্দ্ৰ সিং যিহেতু 1 নৱেম্বৰত ডিব্ৰুগড়ত আহি উপস্থিত হ'বহি, এখন সভা সম্বোধন তেখেতে কৰিব, আৰু সেইদিনাখনে কংগ্ৰেছৰ প্ৰায় আটাইবিলাক ডাঙৰ ডাঙৰ যিসকল নেতা আছে সকলো ইয়াত উপস্থিত থাকিব বুলি কোৱা হৈছে। আৰু তাকে লৈ এতিয়া যিসকল কংগ্ৰেছ কৰ্মী আছে তেওঁলোকৰ মাজত যথেষ্ট উৎসাহ আছে। আৰু আমি দেখিছিলোঁ যেতিয়া যিহেতু কা আন্দোলনৰ সময়ত উজনি অসমত বিশেষকৈ ডিব্ৰুগড়ত যে যথেষ্ট আন্দোলনৰ প্ৰভাৱ পৰিছিল, যথেষ্ট ইয়াত আন্দোলন হৈছিল, চাবুৱাৰ পৰা আৰম্ভ কৰি যি মুখ্যমন্ত্ৰী গৃহভূমি চাবুৱাৰ পৰা আৰম্ভ কৰি ডিব্ৰুগড় জিলাখনত যথেষ্ট ইয়াত আন্দোলনত লোকসকলে জঁপিয়াই পৰিছিল। তাকে লৈ এতিয়া কেনেকুৱা ধৰণৰ ৰণকৌশল গঢ়ে বা কেনেকুৱা ধৰণৰ আগবাঢ়ে সেয়াই এটা ডাঙৰ কথা হ'ব। এক প্ৰকাৰে কংগ্ৰেছে ৰণডংকা বজাব উজনি অসমৰ পৰা। জিতেন্দ্ৰ সিং 1 নৱেম্বৰত আহিব, আপোনালোকৰ মাজত যথেষ্ট উৎসাহ আমি দেখা পাইছোঁ, কি ক'ব এবাৰ এবাৰ আমি নতুনকৈ অসমত তত্বাৱধায়ক হিচাপে পাইছোঁ জিতেন্দ্ৰ সিং ডাঙৰীয়াক। তেওঁ এজন সবল নেতৃত্ব দি থকা আমি দেখিছিলোঁ, আৰু অসমত, অসম তথা আমাৰ ডিব্ৰুগড় জিলাত আমাৰ সক্ৰিয় হ'ব। আজি আমাৰ বাগানতে চাওক, বাগানৰ ৰাইজে হওক বা আমাৰ গাঁৱৰ ৰাইজে হওক, সকলোৱে উৎসাহ উদ্দীপনা হৈছে, সকলো আমাৰ কৰ্মকৰ্তাসকল
আগবাড়ি নিজে নিজে আহি আজি তেওঁ অসমত কংগ্ৰেছৰ দুৰ্গ বুলি কোৱা আছিল ডিব্ৰুগড়ক, ডিব্ৰুগড় আটাইকেইটা ছিট কংগ্ৰেছৰে আছিল, কিন্তু বৰ্তমান সেই দুৰ্গত আঘাত আনিলে বিজেপিয়ে বা অন্যান্য দলে, সেই পূৰ্ব গৰিমাটো আকৌ ঘূৰাই আনিবলৈ সক্ষম হ'ব নাই? আপোনালোক কিমান উৎসাহী বা কেনেকৈ কাম আগবঢ়াই আনিব জিতেন্দ্ৰ সিং যিহেতু আহি আছে? আজি জিতেন্দ্ৰ সিঙৰ ডাঙৰীয়া নেতৃত্বত আমি আশা কৰিছোঁ যে আমাৰ পূৰ্বৰ যি আমাৰ ছিটবোৰ আছিলে, আজি ডিব্ৰুগড় জিলাৰ অন্তৰ্গত যিকেইটা বিধানসভা আছিলে, আমি আকৌ ঘূৰাই পাম বুলি আশাবাদী, আৰু এবাৰ আগতকৈ বেছি ভালকৈ আমি ৰিজাল্ট দিব পাৰিম বুলি আমি ঠিকে আছে তোমাৰ তেওঁলোক আশাবাদী আমি সবল যুৱ কংগ্ৰেছ তোমাৰ তেওঁলোক আশাবাদী, কিন্তু এইখিনিতে এটা প্ৰশ্ন উত্থাপন হয় যে এইবাৰ বিশেষকৈ উজনি অসমক বিধানসভা নিৰ্বাচনৰ আগে আগে কংগ্ৰেছে কিয় টাৰ্গেট কৰি লৈছে? কা বিৰোধী আন্দোলন উজনি অসমত অধিক সক্ৰিয়তাৰে হৈছিল, বিভিন্ন দল সংগঠন ওলাই আহিছিল, কেৱল দল সংগঠনৰ বেনাৰতেই নহয় বহু লোক জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে ওলাই আহিছিল, তেওঁলোকে কাৰ বিৰোধিতা কৰিছিল? কাটো এটা এংগল হ'ব পাৰে নেকি কংগ্ৰেছৰ বাবে উজনি অসমত, যাৰ বাবে উজনি অসমৰ পৰা তেওঁলোকে টাৰ্গেট কৰি লৈছে নেকি এই সমগ্ৰ নিৰ্বাচনী প্ৰচাৰৰ বা কাম কাজৰ? হয়, বিগত কেইটামাহৰ পূৰ্বে আমি যেতিয়া আন্দোলনৰ সময় আছিল, কা আন্দোলনৰ সময়, তেতিয়া আমি দেখিছিলোঁ ডিব্ৰুগড় নিচিনা জেগাত বা উজনি অসমত আৱেগত বহুত মানুহ ওলাই আহিছিল, তেওঁলোকক কোনো দল সংগঠনে মাতিবলগীয়া হোৱা নাছিল, আৱেগত নিজে তেওঁলোক স্বতঃস্ফূৰ্তভাৱে আহি আন্দোলনত যোগদান কৰিছিল। এতিয়া সেই কা আন্দোলনটো আপোনালোকে ইছ্যু হিচাপে ল'ব নেকি, টাৰ্গেট কৰি ল'ব নেকি? চাওক, কা আন্দোলনটো আমাৰ আগৰ পৰাই টাৰ্গেট হিচাপে আছে, আমি অন্ততঃ আমাৰ পাৰ্লিয়ামেণ্টতো যুদ্ধ এটা হৈছিলে যে বিপৰীত দলৰ লগত যে আমাৰ কা বাতিল হ'ব লাগে, আমি সেই অটল আছোঁ, কা বাতিল হ'বই লাগে, আমি সেইটো আমি গাঁৱৰ ৰাইজৰ লগত আমি আলোচনা কৰি আছোঁ, কা বাতিল হ'ব লাগে আৰু সকলোৱে কা বাতিলৰ দাবীত মূলত কোনবিলাক বিষয়ত আপোনালোকে গুৰুত্ব দিব, কা আৰু লগতে কোনবিলাক বিষয়ত? চাওক, নিবনুৱা সমস্যাটো মেইন সমস্যা, এতিয়া নিবনুৱা সমস্যা, মূল্যবৃদ্ধিৰ সমস্যা, আৰু আমাৰ বানপানীৰ যিটো সমস্যা, উজনি অসমৰ যিটো বানপানীৰ সমস্যা সেইটো সকলোৱে গম পায়, কাৰ সমস্যাটো গম পাইছে, তাতে NRC আছে, ডিভিটৰ সমস্যা আছে, এনেকৈ নানা ধৰণৰ বহুত মুঠতে বহুকেইটা বিষয় তেওঁলোকে একেলগে বাছি লৈছে বা একেলগে তেওঁলোকে নিৰ্ধাৰণ কৰি লৈছে আগন্তুক দিনসমূহৰ বাবে পৰিকল্পনা ইতিমধ্যে কংগ্ৰেছে যুগুত কৰিছে, কাৰণ প্ৰতিষ্ঠান বিৰোধী ঢৌ আছে শাসকীয় পক্ষৰ বিৰুদ্ধে, সেই প্ৰতিষ্ঠান বিৰোধী ঢৌৰ সুযোগ ল'বলৈ যেন এতিয়া কংগ্ৰেছ আগবাঢ়িছে, আৰু সেয়েহে হয়তো উজনি অসমৰ পৰা তেওঁলোকে আৰম্ভ কৰিব নিজৰ যাত্ৰা। জিতেন্দ্ৰ সিং নতুন দায়িত্ববাহী APCCৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ, তেওঁৰ যাত্ৰা উজনি অসমৰ পৰাই আৰম্ভ হ'ব, সেয়েহে ই লক্ষণীয় হৈ পৰিছে কিয় উজনি অসম বিশেষকৈ তেওঁলোকে নিৰ্বাচন কৰি লৈছে। ধন্যবাদ জনাইছোঁ টমাছ আপোনাক এইখিনি তথ্যৰ বাবে, পৰৱৰ্তী সময়ত আমি পুনৰ আপোনাৰ সৈতে যোগাযোগ স্থাপন কৰিম। দ্য প্ৰাইম টাইম শ্ব' চলি থাকিব, এইখিনিতে সময় হৈছে বাণিজ্যিক বিৰতিৰ। মিয়া মিউজিয়ামক লৈ কেনেধৰণৰ ক্ৰিয়া প্ৰতিক্ৰিয়া চলি আছে, বোকা চতীয়া ৰাজনীতিও চলি আছে, কথাৰ কটাকটি চলি আছে, সেয়া দ্য প্ৰাইম টাইমছৰ আৰম্ভণিতে আমি আপোনালোকক জনাইছিলোঁ। প্ৰশ্ন উত্থাপন হৈছে কিয় এই সময়খিনিত এই মিয়া মিউজিয়ামৰ প্ৰসংগটো কিয় টানি অনা হৈছে? মিয়া মিউজিয়াম অসমবাসীয়ে নিবিচাৰে সেইটো স্পষ্ট কথা, আৰু মিয়া মিউজিয়ামৰ বিতৰ্ক অযথা টানি আনি ৰাজনীতিৰ সূচনা কৰিব নালাগে বুলিও বহুতেই স্পষ্ট কৰি দিছে। ইয়াত যে একাংশ লোকে স্পৰ্শকাতৰ বিষয়সমূহক টানি আনি নিজৰ মুনাফা লাভৰ বাবেই এই সকলো কাম কৰি আছে সেয়া স্পষ্ট হৈ পৰিছে। আমি যোগাযোগ স্থাপন কৰিছোঁ পোনপটীয়া সম্প্ৰচাৰত নিবন্ধকাৰ, ৰাজনৈতিক বিশ্লেষক ছাইদুল ইছলামৰ সৈতে। ছাইদুল ইছলামে এই ক্ষেত্ৰত কেনেধৰণে বিশ্লেষণাত্মক দৃষ্টিভংগীৰে কথাসমূহ আগবঢ়ায় জানিব বিচাৰিম। ছাইদুল হয় প্ৰাঞ্জল, আজি সাম্প্ৰতিক সময়ত এই যে নিৰ্বাচনী পৰিৱেশ, এই পৰিৱেশৰ মাজত আমি এটা বাইনাৰী দেখিছোঁ, এই বাইনাৰীটো হৈছে আপোনাৰ ৰাজনৈতিক, সম্পূৰ্ণভাৱে যি ৰাজনৈতিক পৰিৱেশ এটা নিৰ্মাণ হৈছে, এই ৰাজনৈতিক পৰিৱেশটোত আপোনাৰ দুটা পক্ষই দুই ধৰণে এই নিৰ্বাচন খেলিব খুজিছে। এটা পক্ষই হিন্দুত্ববাদৰ যি বাণী সেই বাণী বাৰে বাৰে আওৰাইছে, আৰু সেই পক্ষটো আনটো পক্ষই আপোনাৰ যি পূৰ্ববংগীয় মূলৰ মুছলমান অধ্যুষিত যিবিলাক সমষ্টি আছে সেই সমষ্টিবিলাকক লক্ষ্য কৰি পেলাই কিছুমান আপোনাৰ বক্তব্য ৰাখিছে, আৰু এই বক্তব্যবিলাকে আমি যি লক্ষ্য কৰি গম পাওঁ যে সম্পূৰ্ণভাৱে নিৰ্বাচন কেন্দ্ৰিক। আজি বিগত 9.5 বছৰে বিধায়ক শ্বেৰমান আলিয়ে কোনদিনা কৈছিল এই ধৰণৰ কথাবিলাক, এইবিলাক কথা তেওঁ কোৱা নাছিল, কিন্তু নিৰ্বাচন অহাৰ লগে লগে তেওঁ নিজৰ সমষ্টিত নিজৰ যি ৰাজনৈতিক স্থিতি, তেওঁৰ যিটো ভোটৰ অংক, সেই অংকটো মিলাবৰ কাৰণে এই মুহূৰ্তত এই কথাবিলাক কৈছে। আচলতে এটা এনেকুৱা পৰিৱেশ এটা সৃষ্টি হৈছে যিটো পৰিৱেশৰ মাজত আচলতে ভাল মানুহবিলাক, যিবিলাকে সুস্থভাৱে চিন্তা কৰে, যিবিলাকে নিজক অসমীয়া বুলি কৰিবলৈ চিন্তা কৰে, সেই ব্যক্তিসকলে উশাহ ল'ব নোৱাৰা এটা পৰিৱেশ এই দুটা পক্ষই সৃষ্টি কৰিছে। আৰু এই পৰিৱেশত আজি যি মিয়া সংগ্ৰহালয়ৰ কথা ওলাইছে, ই অত্যন্ত দুৰ্ভাগ্যজনক। আজি চৰ চাপৰি বুলি কওঁতে
আমি যদি বহল অৰ্থত ভাবোঁ, আমি যদি জিওগ্ৰাফি ছাত্ৰ হিচাপে যদি আমি সেইবিলাক বিশ্লেষণ কৰোঁ, আমি দেখিম চৰ চাপৰি বুলি কওঁতে মাজুলীৰ পৰা আৰম্ভ কৰি উমানন্দলৈকে গোটেইখিনি সোমাব। যদিও আমি নদীদ্বীপ বুলি কওঁ, প্ৰকৃততে জিওগ্ৰাফিক যি ডেফিনেশ্যন সেইমতে এইখিনি চৰ। গতিকে আৰু আপোনাৰ এই বিষয়সমূহ আপোনাৰ এই আওতালৈ ননাকৈ আপোনাৰ শ্বেৰমান আলীয়ে গোটেই বিষয়টো ৰাজনৈতিক কৰিবৰ কাৰণে, তেওঁ নিজৰ ৰাজনৈতিক যি মডেল ডিজাইন, সেই ডিজাইনটো সিদ্ধি কৰাৰ কাৰণে এটা মিয়া সংগ্ৰহালয়লৈকে কনভাৰ্ট কৰি দিলে। এক নম্বৰ এইটো কথা। দ্বিতীয় কথাটো হৈছে আপোনাৰ এই যি চৰৰ এই সময়ৰ পমুৱা মুছলমান বুলি যাক কোৱা হৈছিল, এই সময়ত যাক অভিবাসী মুছলমান বুলি কোৱা হৈছিল, আৰু এই সময়ত গৈ পেলাই আপোনাৰ হোমেন বৰগোহাঁই ডাঙৰ বৰগোহাঁই ছাৰে যেতিয়া এই ন অসমীয়াৰ নামো দি পেলাই তেওঁলোকক সম্বোধন কৰিছিল, তেওঁলোকক পৰিচয় দিব খুজিছিল, সেই মানুহখিনিক লৈ পেলাই আজি তেওঁলোকে সংগ্ৰহালয় নিৰ্মাণৰ দাবী তুলিছে, তাকো আপোনাৰ শংকৰদেৱ কলাক্ষেত্ৰত। এই অত্যন্ত গৰ্হিত কথা, এইকাৰণে গৰ্হিত কথা, চৰ চাপৰি অঞ্চলত বাস আজি বসবাস কৰা যি মানুহ, এইখিনি মানুহৰ ইতিহাস কিমান বছৰ পুৰণি? বৰ বেছি হ'লে 150 বছৰ, বৰ বেছি হ'লে 150 বছৰ পুৰণি মানুহৰ যি ইতিহাস, এইবিলাক তেওঁলোকে তাত আপোনাৰ এটা সংগ্ৰহালয় যদি সেইখিনি মানুহক লৈ নিৰ্মাণ কৰা হয়, তেতিয়াহ'লে তাত থ'ব কি? আমি সংগ্ৰহালয় বুলি ক'লে আচলতে কি বুজি পাওঁ? আমি আমাৰ যিটো সংগ্ৰহালয়ৰ আমাৰ ব্যাখ্যা আমি যিটো সাধাৰণভাৱে বুজি পাওঁ, তাত আপোনাৰ প্ৰাচীনকালৰ যি ঐতিহ্য, সেই ঐতিহ্যসমূহ আপোনাৰ উদ্ধাৰ কৰি পেলাই সংগ্ৰহ কৰি তাক ডিছপ্লে কৰা হয়, তাক সংৰক্ষণ কৰা হয়। তেওঁলোকৰ এনেকুৱা কি ইতিহাস আছে যে তেওঁলোকে তাত কিবা এনেধৰণৰ কিছুমান কথা ক'ব খুজিছে যে সংগ্ৰহালয় তেওঁলোকক অতিৰিক্তভাৱে লাগে, সম্পূৰ্ণ সুকীয়াকৈ লাগে, এই ধৰণৰ কথাবিলাকতো হ'ব নাপায়। আৰু এই কথাখিনি এইকাৰণে কোৱা হৈছে যে চৰ চাপৰিৰ পৰা তেওঁলোকে মিয়ালৈ, তেওঁ মিয়ালৈকে কনভাৰ্ট কৰিছে। মিয়া বুলি কোৱাৰ লগে লগে ই এটা ৰাজনৈতিক শব্দ, এটা সময়ত এই শব্দটো তেওঁলোকক তুচ্ছ তাচল্য কৰিবৰ কাৰণে একাংশই ব্যৱহাৰ কৰিছিল, পিছৰ পৰ্যায়লৈকে কিন্তু তেওঁলোকে সেই শব্দটোকে তেওঁলোকে ৰাজনৈতিক শক্তি হিচাপে ব্যৱহাৰ কৰে। নিশ্চয় ছাইদুল ইছলাম, গুৰুত্বপূৰ্ণ কথা কৈছে আপুনি, ধন্যবাদ জনাইছোঁ আপোনাক। মুঠতে এই সমগ্ৰ বিষয়টোক লৈ তেওঁলোকৰ সংগ্ৰহালয়ৰ প্ৰয়োজন নাই, ইতিমধ্যে এগৰাকী ইছলাম ধৰ্মাৱলম্বী ব্যক্তিয়ে নিজে স্পষ্ট ৰূপত কৈছে এই কথা। তেওঁ নিজে এগৰাকী ৰাজনৈতিক বিশ্লেষক হয়, তেওঁ সামগ্ৰিকভাৱে এই সকলো বিষয়ৰ ওপৰত দৃষ্টি ৰাখে। সংগ্ৰহালয় কিয় প্ৰয়োজন? খুব বেছি তেওঁলোকৰ ইতিহাস হ'ব 100 বছৰীয়া বা 150 বছৰীয়া, তেওঁলোকৰ সংগ্ৰহালয়ত কি ৰাখিব, কি ৰাখি তেওঁলোকৰ সংগ্ৰহালয়ত সেই আপুৰুগীয়া সম্পদৰ মানে ৰক্ষা কৰিব? সঁচাকৈ আছে জানো তেওঁলোকৰ তেনেকুৱা ধৰণৰ সম্পদ? এটা অত্যন্ত গুৰুত্বপূৰ্ণ আৰু স্পৰ্শকাতৰ বিষয়, সেয়েহে ইয়াক লৈ অযথা শস্য কৰাৰ দৰকাৰ নাই। ৰাজনীতি কৰা হৈছে, কিন্তু ৰাজনৈতিক মুনাফা লাভৰ বাবে সুবিধা কৰি দিয়াৰ প্ৰয়োজন নাই একাংশ নেতাক। এবাৰ আগবাঢ়িছোঁ আন এক বিষয়ৰ মাজলৈ। 2021ৰ নিৰ্বাচনৰ বাবে সম্পূৰ্ণ সাজু হৈছে গেৰুৱা দল বিজেপি। বিজেপিয়ে নিৰ্বাচনক লৈ গ্ৰহণ কৰিছে এলানি কাৰ্যসূচী, য'ত প্ৰতিফলিত হৈছে দলটোৰ নিৰ্বাচনী ৰণকৌশল। নৱেম্বৰ হ'ব বিজেপিৰ ভাইব্ৰেণ্ট মাহ। বিজেপিয়ে ঘোষণা কৰিলে অবিৰাম কাৰ্যসূচী। বিজেপিৰ লক্ষ্য মিছন 100 পাৰ। ইটোৰ পিছত সিটো মৰ্চাৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক অনুষ্ঠিত কৰি সংগঠন সুদৃঢ় কৰাত মনোনিৱেশ কৰিছে গেৰুৱা দল বিজেপিয়ে। 29 আৰু 30 অক্টোবৰত বিজেপিৰ ধেমাজিত OBC মৰ্চাৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক। ধেমাজিতে 30 অক্টোবৰত অনুষ্ঠিত হ'ব মৰ্চাসমূহৰ সভাপতি, সাধাৰণ সম্পাদক, প্ৰভাৰীৰ সভা। 31 অক্টোবৰত প্ৰতিখন জিলাত একতাৰ দৌৰ। 1-4 নৱেম্বৰলৈ ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসে কৰিব BTR ভ্ৰমণ। 1-15 নৱেম্বৰলৈ মণ্ডল পৰ্যায়ত চলিব দুদিনীয়াকৈ প্ৰশিক্ষণ শিবিৰৰ আয়োজন কৰিছে বিজেপিয়ে। 6 নৱেম্বৰত বিজেপিয়ে গুৱাহাটীত অনুষ্ঠিত কৰিব বিধানসভা বিস্তাৰকৰ প্ৰশিক্ষণ শিবিৰ। 1 নৱেম্বৰৰ পৰা 4 নৱেম্বৰলৈ আমি BTRDৰ 3খন জিলাত, বাক্সা জিলাত 1 আৰু 2 তাৰিখে, 2 আৰু 3 তাৰিখে চিৰাং জিলাত, আৰু 3 আৰু 4 তাৰিখে ডিব্ৰুগড় জিলাত আমি সাংগঠনিক সভাৰ আমি আয়োজন কৰিছোঁ। আজিও আমাৰ আজি সন্ধিয়া আৰু কাইলৈ লখিমপুৰ জিলাত সাংগঠনিক সভা আছে। ঠিক তেনেকুৱাকৈ পৰহি আমাৰ সভা আছে ধেমাজি জিলাত, ঢকুৱাখানা জিলাত। বিধানসভাৰ যিসমূহ বিস্তাৰক, ইতিমধ্যে 126টা বিধানসভাত 126জন বিস্তাৰক নিয়োগ কৰা হৈছে, আৰু সেই বিস্তাৰকসকলৰ এখন সভা আমি, প্ৰশিক্ষণ শিবিৰ এটা আয়োজন কৰিছোঁ গুৱাহাটীত 6 নৱেম্বৰ তাৰিখে। 7
নভেম্বৰত গুৱাহাটীতে বিধানসভা প্ৰভাৰী সংযোজকৰ প্ৰশিক্ষণ শিবিৰ আয়োজন কৰাৰ লগতে 8 নৱেম্বৰত অনুষ্ঠিত কৰিব মিডিয়া কৰ্মশালা, 9 নৱেম্বৰত বিজেপিৰ ছচিয়েল মিডিয়া কৰ্মশালা, পৰিয়াল মিলন মৰ্চাসমূহৰ মণ্ডল পৰ্যায়ৰ কাৰ্যনিৰ্বাহকৰ লগতে ভাইব্ৰেণ্ট নৱেম্বৰ মাহতে 19 নৱেম্বৰত বিজেপিয়ে অনুষ্ঠিত কৰিব কৰ কমিটিৰ বৈঠক, য'ত বিজেপিয়ে তৈয়াৰ কৰিব নিৰ্বাচনী ৰূপৰেখা। নৱেম্বৰ মাহৰ উপৰিও ডিচেম্বৰ মাহতো থাকিব বিজেপিৰ অবিৰাম কাৰ্যসূচী। বুথ মণ্ডল সকলো পৰ্যায়ৰ কাৰ্যকৰ্তাক সামৰি ইখনৰ পিছত সিখন বৈঠকৰ কাৰ্যসূচী হাতত লোৱা বিজেপিয়ে 26 আৰু 27 ডিচেম্বৰত কৰিমগঞ্জত অনুষ্ঠিত কৰিব কাৰ্যনিৰ্বাহক সভা। 26 আৰু 27 তাৰিখে কৰিমগঞ্জত আমাৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত হ'ব। যি ৰাজ্যিক কাৰ্যনিৰ্বাহক সভা আমি গুৱাহাটীত অনুষ্ঠিত কৰিছিলোঁ কিছুদিন আগতে, এইবাৰ পৰৱৰ্তী স্থান আমি কাৰ্যনিৰ্বাহক সভা প্ৰথমবাৰৰ কাৰণে কৰিমগঞ্জত অনুষ্ঠিত হ'ব। আৰু তাৰ বিষয়বীয় সভাখন হ'ব আমাৰ শিলচৰত হ'ব আৰু 26 ডিচেম্বৰত হ'ব আমাৰ প্ৰধানমন্ত্ৰীৰ মন কী বাত। কেমেৰাত হিতেশ ডেকাৰ সহযোগত ৰাজু বৰুৱা, নিউজ 18 অসম নৰ্থইষ্ট। দ্য প্ৰাইম টাইমছো চলি থাকিব, কিন্তু পুনৰ সময় হৈছে বাণিজ্যিক বিৰতিৰ। বিৰতিৰ পাছতে এইবাৰ আমি আপোনাক দেখুৱাব বিচাৰিছোঁ এটা বিশেষ দৃশ্য। তিনিচুকীয়া ৰাজপথত মুক্তভাৱে চোকা অস্ত্ৰ লৈ এদল যুৱকৰ বাইক ৰেলী। দশমী অৰ্থাৎ যোৱাকালিৰে এই দৃশ্য। দশমীৰ দিনাখন তিনিচুকীয়া ৰাজপথত দেখা গ'ল প্ৰায় 70 জনীয়া যুৱকৰ এই দলটোৰ তাণ্ডৱ। দশমীৰ দিনা পুৱাৰে পৰা হাতে হাতে দা তৰোৱাল লৈ বাইক ৰেলী উলিয়াইছিল নিজকে বজৰং দলৰ বুলি পৰিচয় দিয়া এই যুৱকৰ দলটোৱে। এই ভয়ংকৰ দৃশ্য দেখাৰ পিছত আতংকিত হৈ পৰিছিল স্থানীয় জনতা। পুৱাৰে পৰা আৰক্ষীৰ মূৰৰ কামোৰণি হৈ পৰিছিল অস্ত্ৰধাৰী এই যুৱকৰ দলটো। অৱশ্যে পৰৱৰ্তী সময়ত বাহনেৰে খেদি খেদি হিজগুৰি অঞ্চলত অস্ত্ৰধাৰী যুৱকৰ দলটোক বাধা প্ৰদান কৰি আৰক্ষীয়ে লগতে 4 জন উদন্ত যুৱকক আটক কৰিছে তিনিচুকীয়া আৰক্ষীয়ে। উদন্ত যুৱকৰ দলটোৱে ৰেলী কৰি যোৱা 3খন বাইকো জব্দ কৰিছে। অৱশ্যে আৰক্ষীৰ হাতৰ পৰা পলাই পত্ৰং দিয়ে আন আন যুৱককেইজনে। অনুমতি অবিহনে চৰকাৰী নিয়ম ভংগ কৰি 21খন বাইকত 3জনকৈ উঠি হাতে হাতে অস্ত্ৰ লৈ দশমীৰ দিনা ওলাই আহি তিনিচুকীয়া ৰাজপথত এক প্ৰকাৰৰ সন্ত্ৰাসৰ সৃষ্টি কৰিছিল নিজকে বজৰং দলৰ সদস্য বুলি চিনাকি দিয়া এই উদন্ত যুৱকৰ দলটোৱে। চাওক এবাৰ তেওঁলোকৰ আচৰণ, কেনেধৰণে হাতত খোলা অস্ত্ৰ লৈ এওঁলোকে বাইকত যাত্ৰা কৰিছিল। অস্ত্ৰ পূজা আছে হেনো তেওঁলোকৰ, কিন্তু কোভিড প্ৰটকলৰ মাজত 144 ধাৰা জাৰি কৰাৰ মাজত পূজাৰ সময়ত এখন বাহনত 2জন উঠাত বাধা প্ৰদান কৰাৰ সময়ত এখন বাইকতে 3জন উঠি ক'ৰবাত ক'ৰবাত 2জন উঠি হাতত অস্ত্ৰ লৈ মুকলিভাৱে যেন তেওঁলোক যুদ্ধলৈহে গৈছিল। অসমত এনে পৰিস্থিতিৰ আজিলৈকে সৃষ্টি হোৱা নাই, এইবাৰ প্ৰথম অসমত এনে পৰিস্থিতিৰ উদ্ভৱ হৈছে। অসমত এনেধৰণৰ এক পৰিৱেশৰ সৃষ্টি কৰিবলৈ যেন এক পৰিকল্পনাহে ৰচনা কৰা হৈছে। তাত একাংশ হিন্দী লবিয়ে যেন হাত উজান দিছে। তেওঁলোকৰ কথা বতৰা, তেওঁলোকৰ ভাৱ ভংগীমা, যিটো প্ৰথমে আমি আন আন ৰাজ্যত উত্তৰ প্ৰদেশৰ দৰে ৰাজ্যত দেখিবলৈ পাওঁ, সেই তেনেধৰণৰ ভাৱ ভংগী তেওঁলোকে অসমত সৃষ্টি কৰিবলৈ চেষ্টা কৰিছে। বিহাৰ উত্তৰ প্ৰদেশৰ দৰে পৰিৱেশৰ সূচনা কৰিবলৈ সৃষ্টি কৰা এইসকল প্ৰকৃততে কোন, এওঁলোকৰ মুখমণ্ডল ভালদৰে এবাৰ চাই লওক। নিজকে বজৰং দলৰ সদস্য বুলি এওঁলোকে পৰিচয় দিছিল। তাৰপাছত আৰক্ষীয়ে অৱশ্যে যি দায়িত্ব পালন কৰিলে, যি সক্ৰিয়তা দেখুৱালে, সেয়া তেওঁলোকৰ বাবে এক গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে আৰু এয়া প্ৰশংসাৰ যোগ্য। আৰক্ষীয়ে যথোচিত সময়ত পদক্ষেপ গ্ৰহণ কৰিলে, নহ'লে এওঁলোকৰ মৰসা দিনক দিনে বৃদ্ধি পাই গৈ থাকিলহেঁতেন। এওঁলোকে পৰিৱেশ অসুস্থ কৰি তুলিছে, বিষবাষ্প বিয়পাই দিছে সমগ্ৰ পৰিৱেশত, অস্ত্ৰৰ ঝনঝনিৰ এক ৰূপ দিবলৈ চেষ্টা কৰিছে। হাতত খোলা তৰোৱাল লৈ তেওঁলোকে ৰাজপথেদি যেনেধৰণে গতি কৰিছিল তাৰ ফলত বহু স্থানীয় লোক ভীতিগ্ৰস্ত হৈ পৰিছিল। আশংকা হৈছিল তেওঁলোকৰ মাজত যে কিবা অপ্ৰীতিকৰ পৰিৱেশৰো সৃষ্টি হ'ব পাৰে। অৱশেষত আৰক্ষীয়ে কেইবাজনকো কৰায়ত্ব কৰিলে। তেওঁলোকৰ বিৰুদ্ধে কেনেধৰণৰ গোচৰ ৰুজু কৰা হৈছে, কি পদক্ষেপ গ্ৰহণ কৰা হৈছে, তেওঁলোকৰ দলৰ নেতাৰ বিৰুদ্ধে কি পদক্ষেপ গ্ৰহণ কৰা হৈছে আৰক্ষীৰ তৰফৰ পৰা বা আইনী ব্যৱস্থা হিচাপে, সেইখিনি জানিবলৈ আমি আমাৰ সতীৰ্থ উপাসনাৰ সৈতে যোগাযোগ স্থাপন কৰিছোঁ। উপাসনা, কি কি তথ্য আছে আপোনাৰ লগত? বৰ্তমান এইকেইজন জেলত আছে নে ক'ত আছে? হয় প্ৰাঞ্জল, নিশ্চয়কৈ বৰ্তমান তেওঁলোক এতিয়া বৰ্তমান জেলত আছে আৰু তেওঁলোকৰ ওপৰত তদন্ত কৰা হ'বলৈ ইতিমধ্যে আমাৰ আৰক্ষীয়ে জানিব ধৰা তদন্ত চলি আছে আৰু আমি এই মুহূৰ্তত জানিব পাৰিছোঁ তেওঁলোকে বজৰং দলৰ সদস্যই আছিলে
আৰু বদলৰ যে প্ৰতিক্ৰিয়া ল'বলৈ আমি চেষ্টা কৰিছোঁ যে তেওঁলোকে আজি আমাক দিব বিচৰা নাই, তাৰ বাবে আমি বাতৰি সম্প্ৰচাৰ কৰিব পৰা নাছিলোঁ। তথাপিও আমি চেষ্টা কৰিছিলোঁ তেওঁলোকৰ লগত কথা পাতিবলৈ। আৰু তাৰ এটা কথা যিহেতু তিনিচুকীয়াত বুলি নহয়, অসমৰ কোনো ঠাইতে হয়তো আমি এনেধৰণৰ পৰিৱেশ পূৰ্বতে আমি কেতিয়াও দেখা নাই। কালি পোনপ্ৰথমবাৰৰ বাবে এনেধৰণৰ পৰিৱেশ ফলত তিনিচুকীয়াৰ যি বাসিন্দা আছে সকলোৱে আতংকত ভুগিছে। কিয়নো চাৰিদিন ধৰি বিগত ক'ব লাগিব যিটো পূজা চলি আছিলে আৰু কালিৰ দিনত যিহেতু দশমী আছিলে, সকলোৱে মাক বিদায় দিবলৈ ওলাই আহিছিলে আৰু চৰকাৰৰ সম্পূৰ্ণ নীতি নিৰ্দেশনা পালন কৰি যি তিনিচুকীয়াবাসী সকলোৱে পালন কৰিছে আৰু আমি বাতৰি পৰিৱেশন কৰিছিলোঁ প্ৰথম দিনৰ পৰাই। আৰু ক'ব লাগিব যে কেৱল তিনিচুকীয়াতে নহয়, অসমৰ বিভিন্ন প্ৰান্তত আমি দেখিছোঁ যে আৰক্ষী লোকসকলে সুন্দৰ পদক্ষেপ তেওঁলোকে গ্ৰহণ কৰিছে আৰু সকলো লোক যিটো আইন মানিছে, মাস্ক পৰিধান কৰিছে। আৰু তেওঁ যিহেতু কালি যিটো দশমী আছিলে আৰু দশমীৰ বাবে সকলোৱে মাস্ক বিদায় দিবলৈ ওলাই আহিছিলে, ঠিক সেইখিনি মুহূৰ্ততে আজি ক'ব লাগিব তিনিচুকীয়া জিলাত এই 70-জনীয়া যুৱকৰ দল যি এখন বাইকত 3 জনকে উঠিছে, কিন্তু যি কোভিড প্ৰটকল তেওঁলোকে ভংগ কৰিছে বুলি ক'ব লাগিব। কিয়নো বাইক যিহেতু ব্যৱহাৰ কৰিব দিছিলে, কিন্তু এগৰাকী মহিলা নহ'লে পুৰুষে থাকিব পাৰিব, কিন্তু তাৰ ঠাইত তেওঁলোকে 3 জনকৈ পুৰুষ এখনকৈ বাইকত তেওঁলোকে বহি ৰাজপথত ওলাই আহিছে আৰু মুক্ত বিচৰণ কৰিছে বুলি আমি দেখিবলৈ পাইছোঁ। আৰু তেওঁলোকৰ যি উদ্ধমকালী বুলি স্বভাৱ আমি সকলোৱে দেখিছে আৰু ৰাইজ তাৰ ফলত আতংকিত হৈ পৰিছে যে অস্ত্ৰ শস্ত্ৰ লৈ তেওঁলোকে ওলাই আহিছে ৰাজপথত আৰু তেওঁলোকে বিভিন্ন ধৰণৰ আৰক্ষী তেওঁলোকক বাধা দিবলৈ চেষ্টা কৰিছে, কিন্তু আৰক্ষীৰ বাধা নমনাৰ পিছত তেওঁলোকে উত্তম মধ্যম দি তেওঁলোকক আটক কৰা হয় প্ৰায় 4 জনকৈ লোক আৰু বাইক চিজ কৰা হয় তেওঁলোকৰ পৰা। আৰু এই প্ৰাঞ্জল যিহেতু প্ৰথম মোৰ তিনিচুকীয়াত আজি এনেধৰণৰ ঘটনা বা সম্পূৰ্ণ অসমত বুলি ক'ব লাগিব আজি সংঘটিত হৈছে, তাৰ ফলত তিনিচুকীয়া যি বাসিন্দা আছে সকলোৱে কৈছে যে তদন্ত হ'ব লাগিব। আৰু আৰক্ষী লোকসকলে যিহেতু এই 4 দিন ধৰি তেওঁলোকে ইমান কষ্ট কৰি আছিলে আৰু আমি নিজে চকুৰে দেখিছোঁ, বাতৰি পৰিৱেশন কৰি আহিছোঁ, কিন্তু তাৰ মাজতো যদি আজি এনেধৰণৰ আজি কোভিডৰ মাজত আজি কোভিড প্ৰটকল ভংগ কৰি আজি এই উদণ্ড যুৱকৰ দল ওলাই আহিছে আৰু এতিয়াৰ ভাগতে যদি তেওঁলোকক ৰখোৱা নাযায় হয়তো পৰৱৰ্তী পৰ্যায়ত আৰু ভয়ংকৰ পৰিস্থিতি হ'ব পাৰে। প্ৰাঞ্জল নিশ্চয় ধন্যবাদ উপাসনা। মুঠতে তিনিচুকীয়াবাসীয়ে এনেধৰণৰ কাণ্ড কাৰখানা কেতিয়াও সহ্য নকৰে আৰু এওঁলোকক ক্ষমাও নকৰে। যি যুৱকে এই কাণ্ড কৰিলে গৰিহণাৰ যোগ্য বুলি তিনিচুকীয়াবাসী নিজে কৈছে। অসমৰ কোনো স্থানত এনে পৰিৱেশ দেখা পোৱা যোৱা নাছিল। বজৰং দলেও ক্ষমা খোজা উচিত বুলি এতিয়া বহুতে দাবী উত্থাপন কৰিছে, কাৰণ মুকলিকৈ হাতত অস্ত্ৰ লৈ এনেধৰণে যোৱাটো কোনো কাৰণতে সহ্য কৰিব নোৱাৰি। ই হিংসাৰ প্ৰতীক হিচাপে বিবেচিত হৈছে, ই হিংসাক উদগনি দিয়া বুজাইছে, যাৰ বাবে এই কাণ্ডক তীব্ৰ ৰূপত গৰিহণা দিয়া হৈছে আৰু এনেধৰণৰ যুৱকৰ বিৰুদ্ধে কঠোৰৰ পৰা কঠোৰতম শাস্তিৰ দাবী বিভিন্নজনে উত্থাপন কৰিছে। প্ৰায় 20-25খনমান বাইকত থানা চাৰিআলি ফালৰ পৰা এইটো মটৰচাইকেল লৈ তৰোৱাল হাতে হাতে তৰোৱাল লৈ পেলাই থানা চাৰিআলিৰ পৰা হিজুগুৰি ফালে আহি থকা দেখা পাই মই পিছে পিছে আহিলোঁ, আহি আগভেটি ধৰিলোঁ। মানে কোনটো দলৰ আছিলে? ধৰোঁতেতো এজনে ক'লে আমি বজৰং দলৰ বুলি ক'লে। আচ্ছা, এই কিবা এইটো পাৰ্মিশ্যন লৈছিলে নেকি কিবা থানাৰ পৰা কিবা? নাই নাই, আমি পাৰ্মিশ্যনটো একো নাই, আমি আমাক দ্য প্ৰাইম টাইমছত পুনৰ সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। জে ডাব্লি পৰীক্ষাত সংঘটিত হৈছিল বিয়াগুম কেলেংকাৰী। জে ডাব্লিৰ পৰীক্ষাত বহিছিল ভুৱা পৰীক্ষাৰ্থী। এই চাঞ্চল্যকৰ অভিযোগ উত্থাপনৰ পিছতেই মহানগৰ আৰক্ষীয়ে ক্ষিপ্ৰতাৰে আৰম্ভ কৰিছে তদন্ত। জে ডাব্লি পৰীক্ষাৰ ক্ষিপ্ৰতাৰে তদন্ত আগবঢ়াইছে এই সমগ্ৰ কেলেংকাৰী। মহানগৰ আৰক্ষীয়ে ইতিমধ্যেই এই পৰীক্ষা কেনেধৰণে পৰিচালিত হৈছিল তাৰ সম্পূৰ্ণ তথ্য আহৰণ কৰিছে, লগতে সংগ্ৰহ কৰিছে পৰীক্ষা কেন্দ্ৰটোত থকা চিচিটিভি কেমেৰাৰ ভিজুৱেলছ। ক্ষিপ্ৰ গতিত আগবাঢ়িছে জে ডাবলি পৰীক্ষাৰ কেলেংকাৰীৰ তদন্ত। মহানগৰ আৰক্ষীয়ে ইতিমধ্যে জে ডাবলি কেনেদৰে পৰিচালিত হয় তাৰ সম্পূৰ্ণ তথ্য আহৰণ কৰিছে, লগতে সংগ্ৰহ কৰিছে পৰীক্ষা কেন্দ্ৰটোত থকা চিচিটিভি কেমেৰাৰ ভিজুৱেলছ। শীঘ্ৰে পোহৰলৈ অহাৰ সম্ভাৱনা এই সমগ্ৰ কেলেংকাৰীত জড়িত লোকৰ নাম। ইতিমধ্যে কেছৰ তদন্ত আৰম্ভ হৈছে আৰু তদন্তত সকলো দিশ চোৱা হ'ব আৰু ছিনিয়ৰ লেভেলত কেছটো চুপাৰভাইজ কৰি থকা হৈছে। যিজন কেণ্ডিডেটৰ নামত পৰীক্ষা দিছে বুলি এলিগেশ্যন পাইছোঁ, এই সকলো দিশ আমি তদন্ত কৰি আছোঁ। 5 ছেপ্টেম্বৰত গুৱাহাটীৰ বৰ্জাৰস্থিত ই কম টাৱাৰৰ আয়ন ডিজিটেলত অনুষ্ঠিত হৈছিল জইণ্ট এণ্ট্ৰেন্স এক্সাম চমুকৈ জে ডাবলিৰ। পৰীক্ষাটোত অৱতীৰ্ণ হৈছিল ৰাজ্যৰ কেইবাহাজাৰ ছাত্ৰ ছাত্ৰী। কিন্তু এই পৰীক্ষা সোমাই পৰিছে বিতৰ্কত, কাৰণ এটা মোবাইল ফোনৰ ৰেকৰ্ডিঙত পোহৰলৈ আহিছিল কেনেদৰে এজন পৰীক্ষাৰ্থীয়ে বায়োমেট্ৰিক্স দিয়াৰ পিছত পৰীক্ষা দিছিল আন এজন লোকে।
এই বিষয়ে তথ্য সোশ্যাল মিডিয়াত ভাইরাল হওয়ার পিছতে আজারা আরক্ষী থানাত এজাহার দিছিল মথুরা নগরের এগারী লোকে। এইবার শুনক ভাইরাল হওয়া মোবাইল ফোনের রেকর্ডিং। তো গোটেবিলাকৰ লগতে এক্সাম তো দিব গৈছো তো মই এক্সাম দিয়া নাই তো এক্সাম দিয়া নাই বাট এক্সাম দিয়া হৈছে কিন্তু মানে তোর ফটো তো লাগিব ন এডমিট কার্ডৰ বায়োমেট্রিক্স কৰি মানে মোক তার ইনভিজিলেটৰ এটা উলাই আনিছে কিন্তু তোর ফটো তো চেক কৰ নাই মাস্ক পিনি আছিল তাৰ পিছত বাহানা মাৰি গলো কি মই ফটো পাহৰিলো এটা এক্সট্রা ফটো পাহৰিলো তো আনিব গৈছো তাৰ পিছত ফটো ভাল উলাইলো তাৰ পৰা তাৰ পিছত তার কম্পিউটাৰ সেটআপ হৈ গল এণ্ড দ্য the exam went successfully substitute june dise tar he kenwa korise perform algorithm size bole monitor korisen are he to oba nana no sake answer sheet asile he je bhal korise etu mane mane jana bhal exam exam dise belege ta jaga pora ha gute both involvement ase etu computer se non hoisa mane more substitute ta exam diye mo jot dibo lage belege ta jaga tar system tur attach kori mane korise mane literally like মানে ভাবি লওঁ মানে যিকোনো এনআইটি ফিক্স মোৰ কাৰণে এইটো ভাল আপোনাৰ ফেভাৰিট এনআইটি ফিক্স মোৰ কাৰণে। ইয়াৰ পিছতে অভিযোগকাৰী মিত্ৰদেৱ শৰ্মাই সাংবাদিকৰ আগত মন্তব্য কৰে এইদৰে এই ল'ৰাটোৱে কোৱা মতে কেণ্ডিডেটটোৱে নিজে কোৱা মতে এই পৰীক্ষা দিয়া নাই আৰু মানে তাৰ দেউতাকে 15-20 লাখ টকা দিছে তাৰ সেইমতে এই পজিশ্যনটো পাইছে সেইটো কাৰণ তেনেকুৱা যদি ঘটনা হ'বলৈ হয় তেতিয়াহ'লে এটা ডাঙৰ কেলেংকাৰী এইটোতো কেলেংকাৰীটো আমাৰ এছ আই কেলেংকাৰীটোতকৈ ডাঙৰ এছ আই নিয়োগ কেলেংকাৰীটোতকৈ ডাঙৰে হ'ব বুলি ভাবোঁ। আনহাতে গোটেই কেলেংকাৰীত নাম সাঙুৰ খাইছে গুৱাহাটীৰ এটা কোচিং চেণ্টাৰ গ্ল'বেল এডুলাইটৰ নামো য'ত অভিযুক্ত পৰীক্ষাৰ্থীগৰাকীয়ে কোচিং কৰিছিল। আৰক্ষীৰ তদন্ত সঠিক দিশত আগবাঢ়িলে হয়তো পোহৰলৈ আহিব জে ডাবল ই পৰীক্ষাত কেনেদৰে উত্তীৰ্ণ হৈছিল ছাত্ৰ ছাত্ৰী। কেমেৰাত অঞ্জনৰ সৈতে আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ সহযোগত ঋত্বিক কৌশিক News18 অসম নৰ্থ ইষ্ট। নাটকৰ যৱনিকা পৰিল কাৰণ এছ আই কেলেংকাৰীৰ অভিযুক্ত অক্ষয় চান্দক অৱশেষত গ্ৰেপ্তাৰ কৰা হ'ল। চি আই ডিয়ে গ্ৰেপ্তাৰ কৰিছে অক্ষয় চান্দ বৈদ্যক। চিকিৎসালয়ৰ পৰা মুকলিৰ পিছতেই বৈদ্যক গ্ৰেপ্তাৰ কৰা হয়। অক্ষয় চান্দ বৈদ্য এগৰাকী বিতৰ্কিত ব্যৱসায়ী, তেওঁৰ বঙাইগাঁৱত ব্যৱসায় আছে আৰু তেওঁৰ ঘৰত চি আই ডিয়ে তালাচী চলাইছিল। তাৰপাছত কিন্তু তেওঁৰ গুদামত যিটো ব্যৱসায় কেন্দ্ৰ বুলি কোৱা হয় তাত হঠাৎ ৰহস্যজনক অগ্নিকাণ্ড সংঘটিত হৈছিল। অক্ষয় চান্দ বৈদ্য টাৰ্গেটত আছিল যিকোনো সময়ত গ্ৰেপ্তাৰ হোৱাৰ তেতিয়াই সম্ভাৱনা আছিল যেতিয়া এছ আই কেলেংকাৰীৰ তথ্যসমূহ পোহৰলৈ আহিছিল। কিন্তু হঠাৎ এদিন তেওঁ বেমাৰ হোৱা নাটক ৰচনা কৰিলে আৰু তেওঁ ৰোগীয়া দেহাৰে হেনো মাৰোৱাৰী হস্পিটেলত ভৰ্তি হ'ল। মাৰোৱাৰী হস্পিটেলত দুদিন থকাৰ পাছত তেওঁক ৰিলিজ দিয়াৰো ব্যৱস্থা কৰা হৈছিল কাৰণ চিকিৎসকে তেওঁৰ অৱস্থা জটিল নহয় বুলি কৈছিল। তাৰপাছত তেওঁ হঠাৎ বাথৰুমত পৰা নাটক কৰিলে। তাৰপাছত তাত আকৌ দুদিন থাকি এপল' হস্পিটেলত এডমিট হ'ল। মুঠতে এখন নাটকৰ সৃষ্টি কৰিলে এই সমগ্ৰ এছ আই কেলেংকাৰীৰ পৰা হাত সৰাৰ বাবে এই বিতৰ্কিত ব্যৱসায়ী অক্ষয় চান্দ বৈদ্যই আৰু আজি অৱশেষত হস্পিটেলৰ পৰা মুকলিৰ লগে লগে ৰিলিজ হোৱাৰ লগে লগে তেওঁক চি আই ডিয়ে কৰায়ত্ব কৰিলে। এই সন্দৰ্ভতে অধিক তথ্য জনাব আমাৰ সতীৰ্থ বলেন ভট্টাচাৰ্যই। লাইভত আছে বলেন, আপুনি আপোনাৰ পৰা জানিব বিচাৰিছোঁ আৰু কি কি শেহতীয়া আপডেট আছে এইগৰাকী অক্ষয় চান্দ বৈদ্য আৰু কু কি কি কুকৃতি আছে। চাওক, অক্ষয় টেলিকমিউনিকেশ্যন যি প্ৰতিষ্ঠানটোৱে পৰীক্ষা অনুষ্ঠিত কৰিছিলে সেই পৰীক্ষা অনুষ্ঠিত কৰা প্ৰতিষ্ঠানটো সম্পূৰ্ণৰূপে সৌহাদস্বৰূপ আছিলে। সেই সময়তে গ্ৰেপ্তাৰ হোৱা পি কে দত্তৰ সতে আৰু যিগৰাকী ইতিমধ্যে করিমগঞ্জ তদানীতন এসপি গৰাকী সঞ্জিৎ কৃষ্ণ গ্রেপ্তার করা হয়েছে। সেই সঞ্জিৎ কৃষ্ণ আসলে সৌহাদ স্বরূপ আসে, যার ফলস্বরূপে সম্পূর্ণ এই কেলেঙ্কারি তদন্ত আগবাবলে লাগিলে। তেতিয়াহলে অক্ষয় চান্দ বৈদ্যর আরক্ষীয়ে যথেষ্টখিনি আসলে সুটপুছ করে তদন্তর খাতির আসলে জেরা চলার যথেষ্ট প্রয়োজনীয়তা আছে। কিন্তু রুগিয়া তথা স্বাস্থ্য অবস্থার বাবে আজি যদিও বা গ্রেপ্তার করা হল অক্ষয় চান্দ বৈদ্যক, কিন্তু তথাপি আদালতে অক্ষয় চান্দ বৈদ্যক আরক্ষীর জিম্বালয় প্রেরণ নকরলে, বিপরীতে পুনের ন্যায়িক জিম্বালয় প্রেরণ করা হল আর 14 দিনের অন্তত পুনর্বার আরক্ষী আদালতত হাজির করা হব আর সম্ভবত আরক্ষী পুনের জিম্বাত বিচারিব। কারণ এই সমগ্র কেলেঙ্কারিটোর আড়ত থাকা অক্ষয় চান্দ বৈদ্যই দীর্ঘদিনে এই পরীক্ষা অনুষ্ঠিত করে আসলে আসাম স্টেট লেভেল পুলিশ রিক্রুটমেন্ট বোর্ডত আর আসলে একটা বৃহৎ অঙ্কর ঠিকার বলে কব পারি। কারণ যত আসলে একটা বৃহৎ অঙ্কর ব্যবসায় চলি আসছিল দীর্ঘদিনে মেধা সম্পন্ন প্রার্থীক বঞ্চিত করে মাথ টকার বিনিময়ত এই সকল গোটেই প্রতিষ্ঠানটোয় চাকরি যোগান ধরেছিল। আর ইতিমধ্যে সৌহাদ স্বরূপে থাকা আন দুগারী সুরজ শর্মা আর রুবুল হাজরিকাক যেহেতু গ্রেপ্তার করেছে, রুবুল হাজরিকা আর সুরজ শর্মার সহযোগত অর্থাৎ এই সমগ্র রেকেট এটা চলাই গই আসে। এটা কথা হয়েছে যে অক্ষয় চান্দ বৈদ্য গ্রেপ্তার করার পিছত ইয়ার ঘটনার কি
আগবাঢ়িব বা তদন্ত কি ধৰণৰ হ'ব সেয়ালৈ এই মুহূৰ্তত প্ৰশ্ন নে আচলতে সঞ্জিত কৃষ্ণ গ্ৰেপ্তাৰৰ পিছতে এই সমগ্ৰ ঘটনাটোৱে আচলতে গাব দিবলৈ চেষ্টা কৰা হ'ব বা ঘটনাটোৱে আগ নাভাৰিব কাৰণ এই মুহূৰ্তত আটাইতকৈ ডাঙৰ প্ৰশ্ন কিন্তু প্ৰশ্ন হৈছে যে যি 40 লাখ টকা সঞ্জিত কৃষ্ণক দিবলৈ কোৱা হৈছিল বা সঞ্জিত কৃষ্ণ লৈছিলে সেই টকাৰ হাক কলৈকে গৈছিলে এই বিষয়ে কিন্তু এই মুহূৰ্তলৈকে জেৰাৰ বা এই মুহূৰ্তলৈকে কোনো তদন্ত আগবঢ়া নাই ঠিক একেদৰে দেখিব পোৱা গৈছে যে একেই প্ৰতিষ্ঠান অক্ষয়চান্দ বৈদ্যৰ যিটো অক্ষয় টেলিকমিউনিকেশ্যন প্ৰতিষ্ঠান সেই প্ৰতিষ্ঠানটোৰ লগতে আনটো প্ৰতিষ্ঠান থকা প্ৰাঞ্জল বৰুৱা নামৰ যিগৰাকী লোক সেইগৰাকী লোকক এই মুহূৰ্তলৈকে জেৰাৰ সন্মুখলৈ অনা নাই অৰ্থাৎ একেটা দুটাকৈ প্ৰতিষ্ঠানে পৰীক্ষা অনুষ্ঠিত কৰিছে এটা প্ৰতিষ্ঠানক তদন্তলৈ অনা হৈছে কিন্তু আনটো প্ৰতিষ্ঠানক এই মুহূৰ্তলৈকে তদন্তৰ আওতালৈ অনা নাই সেয়াও কিন্তু এই মুহূৰ্তত আটাইতকৈ সন্দেহৰ এটা চকু ৰৈ গৈছে এই ক্ষেত্ৰত তদন্তকাৰী সংস্থাই নিশ্চিতভাৱে সময়ত যদি আচলতে গ্ৰেপ্তাৰ বা সময়ত এই প্ৰাঞ্জল বৰুৱাক যদি তদন্তৰ আওতালৈ নানে তেতিয়াহ'লেও কিন্তু এই সমগ্ৰ তদন্ত প্ৰক্ৰিয়াটো এক প্ৰকাৰ যে ভেকু ভাওনাত পৰিণত হ'ব সেয়াও কিন্তু এক প্ৰকাৰ স্পষ্ট হৈছে এতিয়া মূল প্ৰশ্ন হৈছে যে বলেন বহুকেইটা প্ৰশ্ন একেলগে উত্থাপন হৈছে আপুনি কৈছে গুৰুত্বপূৰ্ণ কথাখিনি বা তথ্যখিনি মই জানিব বিচাৰিছোঁ আন এটা কথা যে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে অক্ষয়চান্দ বৈদ্যক আৰক্ষীৰ জিম্মাত দিয়া হোৱা নাই বা চি আই ডিৰ জিম্মাত দিয়া হোৱা নাই এই 14 দিনৰ সময়ছোৱাত প্ৰয়োজনত কাৰাগাৰত জেৰা চলাব পাৰিব নেকি অক্ষয়চান্দ বৈদ্যক নিশ্চিতভাৱে তাৰ বাবে আদালতৰ পৰা অনুমতি ল'ব লাগিব কিন্তু আজি যি আচলতে আৰক্ষীৰ হাজিৰ কৰাইছিলে আদালতৰ মজিয়াত সেই সময়ছোৱাত তেনেকুৱা ধৰণৰ আদালত যেতিয়া জেলত থাকিব সেই সময়ছোৱাত আচলতে আৰক্ষীয়ে তদন্ত চলাব পাৰিবনে নাই সেই বিষয়ে কিন্তু আজি তেনেকুৱা ধৰণৰ কোনো প্ৰশ্ন কৰা হোৱা নাছিলে অৰ্থাৎ পৰৱৰ্তী সময়ছোৱাত নিশ্চিতভাৱে আদালতৰ অনুমতি সাপেক্ষে গ্ৰহণ কৰি কিয়নো অক্ষয়চান্দ বৈদ্যৰ যিহেতুকে স্বাস্থ্যৰ অৱস্থাৰ দোহাই দি ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছিলে অক্ষয়চান্দ বৈদ্যৰ জামিন বিচৰা হৈছিলে দিয়া হোৱা নাছিলে বিপৰীতে কিন্তু 4 দিনৰ আৰক্ষীৰ জিম্মাত বিচাৰিছিলে তদন্তকাৰী গোটে কিন্তু সেয়া দিয়া নহ'ল কিন্তু যদি সময় সাপেক্ষে বিচাৰে তেতিয়াহ'লে নিশ্চিতভাৱে কাৰণ আৰক্ষী তদন্ত আগবঢ়াব নিব লাগিলে তেতিয়াহ'লে অক্ষয়চান্দ বৈদ্যৰ আৰক্ষীৰ জিম্মালৈ নিয়াৰ প্ৰয়োজনীয়তা আছে আৰু সেই প্ৰয়োজনীয়তা নিশ্চিতভাৱে আদালতে সহযোগিতা কৰিব আৰু সেই সহযোগিতা যদি হয় তেতিয়াহ'লে বহুখিনি তথ্য পোহৰলৈ আহিব কিন্তু এই মুহূৰ্তত ক'ব নোৱাৰি যে কালি বা পৰহিৰ পৰা অক্ষয়চান্দ বৈদ্যক জেৰা চলোৱা হ'বনে নাই সেয়া এই মুহূৰ্তত কোৱা টান কাৰণ আদালতৰ সেয়া অনুমতি ল'ব আৰু অনুমতি সাপেক্ষে সম্ভৱত যদি সুস্বাস্থ্য থাকে তেতিয়াহ'লে তেখেতক জেলৰ ভিতৰত জেৰা কৰাৰো সম্ভাৱনা এটা আছে ধন্যবাদ জনাইছোঁ বলেন এইখিনি তথ্যৰ বাবে অক্ষয়চান্দ বৈদ্য এগৰাকী বিতৰ্কিত ব্যৱসায়ী আৰু অক্ষয় টেলিকমিউনিকেশ্যনৰ কথা যিহেতু আহিছে আৰু সমগ্ৰ কেলেংকাৰীৰ সৈতে তেওঁ ওতঃপ্ৰোতভাৱে জড়িত হৈ আছিল আৰু এই স্বাস্থ্যজনিত কাৰণৰ দোহাই দি তেওঁ ইমান দিনে তদন্তৰ প্ৰক্ৰিয়াৰ পৰা বা আৰক্ষীৰ জেৰাৰ পৰা হাত সাৰি আছিল বা গ্ৰেপ্তাৰ হোৱা নাছিল চিকিৎসালয়ত ভৰ্তি হৈ আছিল কিন্তু চিকিৎসালয়ৰ পৰা মুকলিৰ লগে লগে তেওঁক কৰায়ত্ব কৰা হ'ল আগন্তুক দিনত লক্ষণীয় হ'ব কি তথ্য ওলায় এইগৰাকী অক্ষয়চান্দৰ পৰা বানে যেন লগ্নিৰা হৈছে কামপুৰ আৰু ৰহা ৰাজচক্ৰৰ বিভিন্ন অঞ্চলৰ ৰাইজক বিজয় দশমীৰ আনন্দ উল্লাসৰ মাজতে বাঢ়নী পানীয়ে প্লাৱিত কৰিলে কামপুৰৰ কেইবাখনো গাঁও দুদিন ধৰি হোৱা নেৰানেপেৰা বৰষুণৰ ফলত ফেনে ফুটুকাৰে বাঢ়ি অহা বৰপানী নৈৰ পানীয়ে প্লাৱিত কৰিলে ইখনৰ পিছত সেইখন গাঁৱক এই ৰিপৰ্ট আগবঢ়াই বিদায় লৈছোঁ আজিৰ দ্য প্ৰাইম টাইমছৰ পৰা নমস্কাৰ